हाय गाइस, वेलकम टू किसान डिजिटल। मैं आज यहाँ हूँ जहाँ पे एक बड़ा बागान है, ये बुगरी का जो प्लम है ना, उसका बागान है। सिर्फ प्लम ही नहीं है, यानी बुगरी, हम आसामीस में बुगरी कहते हैं इसको, ये हिंदी में क्या बोलते हैं पता नहीं, ठीक है, प्लम समझ लीजिए। या सिर्फ यहाँ प्लम ही नहीं है और ढेर सारे क्या क्या पेड़ है मुझे पता नहीं। हम पहले दिखाएंगे आपको प्लम का पेड़, आइए ये देखिए, ये प्लम का पेड़ है, ये बागान बनाएंगे। अच्छा अच्छा, ये पूरा लगा हुआ है, देखिए ये अंदर से दिख रहा हो। हाय, कैसा लगा ये बागान देख के? अच्छा लगा, कैसा लगे यार? ये देखिए, हम नीचे से हो, पेड़ के नीचे हो, ऐसे देखिए, ये लगभग ये अम्ब्रेला जैसा लग रहा है वो पूरा। मतलब क्या बोलेगा इसको, हम बोलने के लिए मेरे पास पुली है ना, इसे मैं तो बोली इनका बोले ऐसे ना, तो ये बुगरी। মজা ভাল লাগে আন্দাৰচি দিখ ৰা Wow, wow, wow. Agan. Ya bagan, bagan, bagan. Ikye, bahut bada bagan hai. Eya, kakhot noi. Kakhot noi, noir parar ekhon bogori bagan. তিনিটা ভেরাইটিস না, এইবিলাক যে পেপার বিলাক যে লগা আছে, এইটো কিহৰ কাৰণে? এইটো তো যিবিলাক মানে গুণবিলাক যে যেতিয়া এই পারফেক্ট সিজনত আমাৰ ইয়াত বহুত গুণ গাজে ন, সেইটোৰ কাৰণে মানে এইটো দিয়া হৈছে। আৰু তো মাটিটো জীপালকে ৰাখিব, মানে ফটাফট মানে গাছটো মানে গ্ৰথ ল'ব। ভেৰাইটি সেইটো মানে যেতিয়া মানে ফলটো হ'ব, সেইটোত মানে ৰাউণ্ডত মানে চিকি পইচা ধৰে এটা স্কিন থাকিব। কি পইচা? চিকি পইচা যেনেকা তাৰপৰা এটা ৰাউণ্ড থাকিব হা বেক চাইডত। এইটো এইটো ভালকৈ চিনি নাপায় আমলৈ ফুল মাৰি। বেলেগ টাইপত লাগে দেখোন, বহুত লাগে। আমি যে জকিয়া টেঙা হেৰি কৰোঁ সেনে টাইপত লাগে। এইটো ৰাউণ্ড হৈছে না, এইটো ৰাউণ্ড হৈ আছে না, এইটো এক নম্বৰটো, এইটো বছৰ দুবাৰ লাগে। ইয়াৰ গুৱাহাটী পাৰ কিলো 200, গুৱাহাটীত আমি ইয়াৰ পৰা 100 এৰোঁ, বাকীখিনি আৰু বেপাৰীকেইটা। আৰু ইয়াত যিমান মানে এই পাতবিলাক যিমান হালধি হৈ মানে ড্ৰপিং হৈ যাব পাতবিলাক, সিমান মানে প্ৰডাকশ্যন আহিব। যোৱাকালি দিল্লীৰ পৰা আহিছে এইখিনি বস্তুটো, মানে বাংলাদেশৰ প্ৰডাকশ্যনটো মানে চাবলৈ আহিছে, সিহঁতক মানে এই তালবিলাক লাগে। তালবিলাক নিয়াৰ কাৰণ হৈছে কেনেকুৱা ধৰণৰ, গুৱাহাটীতে আমি এটা কি খুলিছে, সিহঁতক মানে তালগিলা নাৰ্চাৰীত নাৰ্চাৰীত ইউজ কৰিবৰ কাৰণে মোক 2 টকা কৰি দিব খুজিছে। পাগল নেকি, 2 টকা কৰি দিম দিব নোৱাৰি না, ইমান কষ্ট কৰি ইয়াৰ আয়ু 30 বছৰ, এইটো গছডালৰ 30 বছৰ ভাল প্ৰডাকশ্যন দিব, সিহঁতে ক'ব লাগিছে 55 বছৰ, ইয়াৰ 55 বছৰ নহয় 30 বছৰ আয়ু। বহুত ভাল কাম কৰিছে দেই। চিঙিৰাত লৈ গৈছে মোৰ পুলি, চিঙিৰাত না, মই চিঙিৰাৰ পৰা আহিছোঁ, এই বগৰী ট্ৰেইন ৰাস্তাৰ ওই পাৰত, খলিহা, খলিহা নিব নিয়া কথা শুনা পাইছোঁ মই। তাৰ ওচৰত এতিয়া আৰু হৈছে অকণমান, আৰু আপোনাৰ অলপমান ইন্ট্ৰডাকশ্যনটো দিবচোন, নামটো ক'ব আপোনাৰ। মোৰ নামটো অসীম ৰাভা হয়, অসীম ৰাভা,
ইয়াৰে ঘৰ ইয়াতে ঘৰ মই কলপা ডিষ্ট্ৰিক্ট আচ্ছা এই দামৰা পাথৰা হয় এইটো হৈছে তোৰ চালেন ভেৰেতিও মধুৰিয়ামটো মধুৰিয়াম এইটো এটাই বৰ্তমান ডেৰ কিলোকে হয় এইটো মই এতিয়া উঠাম উঠাই কেনে যেতিয়া মানে এটা তোৰ বগৰি আহিছে বগৰি ফেৰি আহিছে জুজু বুলি কয় সেইটো এডভান্স ডিচেম্বৰত লাগে ইয়াৰ কালাৰটো গুচি নাযায় ৰঙা ৰঙাই থাকিব এইবিলাকৰ মানে এই যিটো কাশ্মীৰী আপেল পেট ইয়াৰ মানে যেতিয়া মিক্সাৰ হ'ব সেয়াৰ মানে কালাৰটো গুচি যায় পৰা অলপ মানে ইগলি উলিও টাইপৰ হৈ যায় কাশ্মীৰী টাইপৰ এই কাশ্মীৰী আপেল যেনেকুৱা তেনেকুৱা হৈ যাব ন ইয়াত ফাৰ্ষ্ট বছৰে পাব ত্ৰিছ কেজি বা পঁচিছ কেজি পাব কাশ্মীৰী আপেল টাইপৰ মানে এক বছৰতে যেতিয়া আমাৰ প্ৰডাকশ্যন ল'ব টিপমেন আমি দিম খৰচা তোমাৰ যেতিয়ালৈকে মানে প্ৰডাকশ্যন নাই এক বছৰ প্ৰডাকশ্যন আনি দিম তাৰপিছত আমি মানে মানে যোগাযোগ তাৰমানে কৰি থাকিব আপুনি কিন্তু কিয় বেমাৰ আজাৰ হ'লে মানে খৰচাটো তোমাৰ মেডিচিনৰ ট্ৰিটমেণ্টটো আমি শিকাই দিম অঁ মানে কোনোবাই যদি বাগান কৰিব খোজে আপোনালোকে হেল্প কৰিব মানে কাটিং কৰিছে নেকি কাটিং কৰিছে নেকি আৰু এইটো নহয় ডালটো মানে ফালিছে ইমানে লাগে মানে ইমানে লোড বেছি হয় মানে ভাঙি যায় না বহুত লোড একদম মাটির পুরা লাগিছে স্যার একদম মাটির পুরা মানে জুন মনে মানে মরপড়া এটা মানে বাংলাদেশ প্রোডাকশন না জুন মানে মরপড়া পুলি লিছে কি মানে ফান ফলা ফলা আধার লাভ বহুত প্রফিট আছে নাই ভাল লাগছে আমাকো ইমান এনেকা আমিতো বেকার আছো ন গোটেইবিলাকে আমি বেকারে ইয়াত যিমান কেইজন আছো সব আমি বেকার চলি এক কাম কর এনকা তো মাটি সিটি আছে না নাই আছে অলপ সল আছে তা হাতি বহুত আমার ফলে না না মই কোন আছো মানে হাতি ন ইয়ার এটা ভাল মানে অ্যাডভান্টেজ আছে ইয়ার কাইট থাকার কারণে হাতি ইয়ার নষ্ট না মানে কিমান বছৰ হ'ল আপোনাৰ এইটো মোৰ তিনি বছৰ ৰাণী তিনি বছৰ ৰিজাল্টটো ভালে পাই আছে আপোনাৰ ৰিজাল্ট ভাল পাই আছো তোৰ চাপোজ গাছত মোটামুটি ত্ৰিছ কেজি পঁচিছ কেজি পাই যাব প্ৰথম বছৰতে প্ৰথম বছৰত আমাৰ পৰামৰ্শ ল'লে কিন্তু আপোনালোকে যদি মোৰ পৰা পুলিটো লৈ কিনে যদি বেলেগৰ যদি তই সতে যদি ট্ৰিটমেণ্টটো মানে নাৰ্চাৰীৰ পৰাও যদি লয় তেতিয়া কিন্তু ভাল ফলাফল নহয় ইয়াৰ তাৰমানে ডাইৰেক্টলি কওঁ ইয়াৰ তাৰমানে ট্ৰিটমেণ্টটো কিছুমান মোৰ মানে এনেকুৱা হৈ যায় মোৰ প্ৰায় এশ পুলি ল'লে নাৰ্চাৰীলাৰ পৰা দুশ পুলি ল'লে নাৰ্চাৰীলাৰ পুলি তাৰমানে ঠিক নহ'ব সেইটো পুলি ময়ো দিব পাৰোঁ তোৰ পঞ্চাছ টকাত দিব পাৰোঁ সেইটো পুলি কিন্তু মই যেতিয়া ভাল কোৱালিটিৰ পুলি দিম সেইটো নাই ক'লেও মোটামুটি আশী টকা লাগিব কোৱালিটি ডিফাৰেঞ্চ লাগিব কোৱালিটি ডিফাৰেঞ্চ তাত মই ডাইৰেক্টলি ক'ম মই পঁচিছ কেজি ত্ৰিছ কেজি লাগিব পাঁচ বছৰত যদি গাছটো যদি যেতিয়া ঘৰততো আহিব তেতিয়া ছয়গাঁৱলৈকে মই পুলি দিছোঁ সেই ছয়গাঁৱৰ ল'ৰাটো মোক কৈছে দাদা এবাৰ মোক পুলি লাগিব অঁ ছয়গাঁৱত দেখিছোঁ এইখন অঁ তো অলপমান হেৰি কি কৰে লোহাৰঘাট যোৱা চাইডটোত ইয়ালৈ মই মানে ইমান কি কৰা নাই তো সি মানে মোৰ পৰা ভাল পৰামৰ্শ লৈ আছে ট্ৰিটমেণ্ট ভাল লৈ আছে এই বামুণি গাঁও যিখন আছে নহয় ল'ৰাটো নাজানো আমি বাগানখন দেখিছোঁ মানে আমি ৰাস্তাদি গৈ থাকোঁতে পুখুৰী দেখিছোঁ মানে এনেকুৱা চেম লাগি আছে মানে এনে ৰাস্তাৰ পৰা দেখিছোঁ সি মানে তাৰ সিয়াৰ ফাৰ্ষ্টতে মানে মই কৈছোঁৱে সিহঁতক সিয়া কৈছোঁৱে এইটো ইয়াৰ ৰেটটো নকমে হা তহঁতে যদি বিক্ৰী কৰিব পাৰা এশ টকা এশ টকাই ৰেট থাকে ইণ্টাৰেষ্টিং মানে কি গছডাল দেখি পেলাই ইমানেই পচন্দ কৰিছে গছডালকে লাগে একদম মানে এনেকুৱা টেষ্টি চিনি খোৱা দৰে লাগে টেষ্টি তোৰ আপেল ফ্লেভাৰ আছে এনেকুৱা আৰু বৰ্তমান এতিয়া তিনি বছৰ হ'লতো অলপমান মানে আপেল ফ্লেভাৰ তাৰমানে নোহোৱা হৈছে অলপ কমি গৈছে কালাৰটো আছে কিন্তু এতিয়াও চেলিং ভাল এতিয়াও মোটামুটি পাৰ এশ বিশ এশ এশ টকা যায় আছে পাৰ কেজি পাৰ কেজি পাৰ উইক
আকি বেলেক মানে এই সোমবার মঙ্গলবার মই অফ রাখো মানে জিবিলা মানে মিচুর হয় কিবিলা মোর সানডে হেক হই যায় মেলা সব আছে না মানে হয় ভালো মানে পাঁচ জন ছয় জন মানে মানে আমার তারে ইয়াতে একটু রেজিস্ট্রেশন এখন হয়েছে না হয় তাতে আর মানে এই কি কয় বোল্ডার পিচিং করবা আছে নাকি তাহাতে জিসিপি লই না হয় যোৱাকালি দিল্লীৰ পৰা মানে মধুরিয়াম তো এটা এক কিলো দেড় কিলো হয়